नमस्कार टाइमेटल मैं अंकिता आपलोक सकुके मुहूर्त स्वागत समग्र विश्व करोना भाईरास आतंक समानको यार शिशुस देहत एक रहस्यजनक रोगर लक्षण देखने पा गई है एक पर्यत दुशर अधिक शिशु आक्रांत रोगविध चिकित्सक सको इतना चिंतित रोगविधक ल বিভিন্ন ধৰণৰ লক্ষণ দেখিবলৈ পোৱা গৈছে শিশুসকলৰ দেহত আৰু এই পৰ্যন্ত তিনিজনকৈ শিশুৱে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইয়াৰ লক্ষণসমূহ কি কি এই বিষয়ে সবিস্তাৰে আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো প্ৰথমতে আমি জনাইছো আপোনালোকক এবিধ ৰহস্যজনক ৰোগে দেখা দিয়া পৰিলক্ষিত হৈছে শিশুসকলৰ দেহত এই ৰহস্যজনক ৰোগৰ লক্ষণ দেখিবলৈ পোৱা গৈছে करोनार सहित जोग सूत्र आज शिशुर देह रोगविधर आटतक डांगर कथा ये करोनार लक्षण समूह सहित किसु मिल आज शिशुर देह पा एविध रहस्यजनक रोगर जोग सूत्र आज कोविड 19 सहित और चिकित्सक मते शिशुर देह देखा पा एक रोगविधर नाम PMIS এই ৰোগবিধৰ লক্ষণসমূহ কি কি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো জ্বৰ সমস্ত শৰীৰত ৰঙা চিহ্ন চকু ৰঙা হৈ পৰা ভৰি ফুলি যোৱা এনে ধৰণৰ লক্ষণ দেখিবলৈ পোৱা গৈছে কৰোনাৰ লগত যোগসূত্ৰ থকা এই ৰোগত আক্ৰান্ত হৈ নিউয়ৰ্কত মৃত্যু হৈছে শিশুৰ আৰু তিনিজনকৈ শিশুৰ ইতিমধ্যে মৃত্যু হৈছে ৱাশ্বিংটনত এই ৰোগবিধক লৈ তৎপৰ হৈ পৰিছে এতিয়া চিকিৎসকসকল এই রহস্যজনক রোগত আক্রান্ত হয়েছে প্রায় 200তকৈও অধিক শিশু কমেও 200 শিশুর দেহত রহস্যজনক ভাইরাসের অবস্থিতি পোৱা গৈছে আমেরিকা আর ইউরোপত এই রোগবিধক লৈ তীব্র চর্চা চলা পরিলক্ষিত হয়েছে পাঁচ দিনতকৈ অধিক যদি জ্বর হয়ে আছে খাদ্য গ্রহণত সমস্যা হয়েছে পানি খালেও সমস্যা হওয়া দেখবলে পোৱা গৈছে পেটর বিষ হয়েছে লগতে ডায়েরিয়া বমি ছালৰ ৰং হালধীয়া বা ৰঙা পৰাৰ লক্ষণ দেখিবলৈ পোৱা গৈছে শিশুসকলৰ দেহত কেৱল এয়াই নহয় শ্বাস প্ৰশ্বাসজনিত সমস্যা জোৰ জোৰকৈ উশাহ নিশাহ লোৱা বুকুৰ বিষৰ দৰে লক্ষণো দেখিবলৈ পোৱা গৈছে প্ৰস্ৰাৱ হ্ৰাস পোৱা খিংখিঙীয়া স্বভাৱৰ হোৱা আৰু এই লক্ষণসমূহ শিশুসকলৰ দেহত দেখিবলৈ পোৱা গৈছে বহুকেইটা লক্ষণ আছে আৰু ইতিমধ্যে চিকিৎসকসকলে সাৱধান কৰি দিছে যে এই লক্ষণসমূহ আপোনাৰ শিশুৰ ওপৰত যদি প্ৰত্যক্ষ কৰে তেনেহলে অতি শীঘ্ৰে চিকিৎসকৰ কাষ চাপক কৰোনা ভাইৰাছৰ আতংক আৰু কৰোনা ভাইৰাছৰ সমান্তৰালকৈ এনে লক্ষণসমূহ দেখিবলৈ পোৱা গৈছে কেৱল শিশুৰ শৰীৰত ইতিমধ্যে 200তকৈও অধিক শিশু আক্ৰান্ত হৈছে আমেৰিকা আৰু ইউৰোপত এই ৰোগবিধক লৈ ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে চিকিৎসকসকলে এই ক্ষেত্ৰত গুৰুত্ব সহকাৰে লোৱা পৰিলক্ষিত হৈছে আৰু ৱাশ্বিংটনত এই ৰোগবিধক লৈ তৎপৰ হৈছে চিকিৎসক আমি আপোনালোকক কেইখনমান ছবি দেখুৱাইছোঁ য'ত স্পষ্টকৈ উল্লেখ কৰা হৈছে লগতে সকলোকে সাৱধান হ'বলৈ কোৱা হৈছে কেনেধৰণৰ তেওঁলোকৰ অসুবিধাৰ সৃষ্টি হয় সেই সকলোবোৰো স্পষ্টকৈ উল্লেখ কৰা হৈছে পুনৰবাৰ কৈছোঁ জ্বৰ হ'ব পাৰে সমস্ত শৰীৰত ৰঙা ৰঙা চিন দেখিবলৈ পোৱা গৈছে আমি সেই ফটোত আপোনালোকক সেই দৃশ্যাংশ দেখুৱাইছোঁ চকু ৰঙা হৈ পৰা ভৰি ফুলি যোৱাৰ দৰে লক্ষণ দেখিবলৈ পোৱা গৈছে কেৱল এয়াই নহয় পাঁচ দিনতকৈ অধিক দিন যদি জ্বৰত আক্ৰান্ত হৈ আছে খাদ্য গ্ৰহণত সমস্যা পানী খালেও সমস্যা হয় লগতে পেটৰ বিষ হোৱা পৰিলক্ষিত হৈছে ডায়েৰিয়া বমি ছালৰ ৰং হালধীয়া বা ৰঙা হৈ পৰিছে আৰু বহু শিশুৰ শৰীৰত এনেধৰণৰ লক্ষণসমূহ দেখিবলৈ পোৱা গৈছে উশাহ নিশাহত কষ্ট পাইছে শিশুসকলে জোৰ জোৰকৈ উশাহ নিশাহ লোৱাৰ লগতে বুকুৰ বিষো দেখিবলৈ পোৱা গৈছে প্ৰস্ৰাৱ হ্ৰাস পোৱা এনেধৰণৰ যি লক্ষণ আছে সেই লক্ষণসমূহৰ কথা ইয়াত উল্লেখ কৰা হৈছে লগতে সকলোকে সাৱধান হ'বলৈ বাৰম্বাৰ কোৱা হৈছে চিকিৎসকসকলে ইয়াক লৈ চিন্তা চৰ্চা কৰিছে ৱাশ্বিংটনত লগতে আমেৰিকা আৰু ইউৰোপত এই ৰোগবিধক লৈ তীব্ৰ চৰ্চা চলা পৰিলক্ষিত হৈছে যদিহে তেওঁলোকে সাৱধান কৰিছে চিকিৎসকসকলে যদিহে আপোনাৰ শিশুৰ শৰীৰত যদি এনেধৰণৰ লক্ষণ দেখিবলৈ পোৱা যায় তেনেহলে অতি শীঘ্ৰে চিকিৎসকৰ কাষ চাপক আৰু কৰোনা ভাইৰাছৰ লগত যোগসূত্ৰ আছে বুলি বাৰম্বাৰ চিকিৎসকসকলে উল্লেখ কৰিছে শিশুৰ দেহত পোৱা এইবিধ ৰহস্যজনক ৰোগৰ যোগসূত্ৰ আছে কোভিড 19ৰ সৈতে জ্বৰ আৰু এইদৰে হাত ভৰি ফুলি যোৱা দেখিবলৈ পোৱা গৈছে শৰীৰৰ ৰং সলনি হ'ব পাৰে বমি
লগতে পেটৰ বিষৰ দৰে বিভিন্ন সমস্যাই দেখা দিছে শিশুসকলৰ শৰীৰত গতিকে চিকিৎসা বিজ্ঞানীসকলে চিকিৎসকসকলে এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰা পৰিলক্ষিত হৈছে তেওঁলোকে এই বিষয়টো গুৰুত্ব সহকাৰে লৈছে কাৰণ কৰোনা ভাইৰাছৰ যি আতংক বৰ্তমান সময়ত সমগ্র বিশ্বত বিভিন্ন ধৰণৰ সিম্পটমছ বিভিন্ন ধৰণৰ লক্ষণ দেখিবলৈ পোৱা গৈছে কৰোনা ভাইৰাছৰ কাৰোবাৰ জ্বৰ হৈছে কাৰোবাৰ অন্য কিছুমান লক্ষণো দেখিবলৈ পোৱা গৈছে আৰু ঠিক তেনে সময়তে শিশুৰ শৰীৰত এনেকুৱা লক্ষণ দেখিবলৈ পোৱা গৈছে সমগ্র বিশ্বতে শিশুসকলক বর্তমান সময়ত সাবধান হবলৈ বারম্বার কোৱা হৈছে যি সমূহ লক্ষণৰ কথা ইতিমধ্যে উল্লেখ কৰিছো সেই লক্ষণ সমূহ যদিহে আপোনাৰ শিশুৰ শৰীৰত দেখিবলৈ পাইছে তেনেহলে চিকিৎসকৰ কাষ চাপক আৰু এই চিকিৎসকসকলেও এই ক্ষেত্ৰত গুৰুত্ব সহকাৰে এই বিষয়টো লৈছে তেওঁলোকে কৰোনা ভাইৰাছৰ লগত ইয়াৰ সংগতি থকা বুলি উল্লেখ কৰিছে আৰু পৰৱৰ্তী সময়ত ইয়াৰ সমাধান সূত্ৰ বিচাৰিবলৈ আৰম্ভ কৰিছে চিকিৎসকসকলে।